গাজাত আকৌ যুদ্ধ, ছয় দিন যুদ্ধবিরতি হল গাজাত। ছয় দিনে কোনো বোমা বারুদ বা কোনো গুলির শব্দ শুনবলে পোৱা যোৱা নাছিল। সকলোৱে মুক্ত মনে ওলাই আহিছিল। এটা শান্তির পরিবেশ পুনৰ গাজাত সৃষ্টি হৈছিল। মানুহে শান্তিৰে উশাহ লব পাৰিছিল। কিন্তু এই ছয় দিন যুদ্ধবিরতির অন্তত আকৌ গাজাত সেই ভয়ঙ্কর বোমা বিস্ফোরণ, সেই ভয়ঙ্কর গুলি বারুদর শব্দ শুনবলে পোৱা যাব নেকি? হামাস আৰু ইজৰাইলৰ মাজত যুদ্ধবিৰতি চুক্তি স্বাক্ষৰ হৈছিল। প্ৰথমে চাৰি দিন, তাৰপিছত দুদিন বঢ়াই দিয়া হ'ল, ছয় দিন হ'ল। সেই যুদ্ধবিৰতিৰ সময়তেই পণবন্দীসকলক মুকলি কৰা হ'ল। পণবন্দীৰ ভিতৰত মহিলা, শিশু, বহু লোক আছিল, বৃদ্ধ আছিল, তেওঁলোকক মুকলি কৰি দিয়া হ'ল। সেইখিনি লোকে সকলো শান্তিপূৰ্ণভাৱেই হৈ গ'ল, কোনো আহুকালৰ সৃষ্টি নহ'ল। কিন্তু ছয় দিন সমাপ্ত হোৱাৰ পাছত এতিয়া সেইটোৱেই প্ৰশ্ন উঠিছে যে আকৌ পূৰ্বৰ দৰে ইজৰাইল আৰু হামাছৰ মাজত ভয়ংকৰ যুদ্ধৰ সূত্ৰপাত হ'ব নেকি? আকৌ সেই গোলা বাৰুদ, বোমা বাৰুদ বা এটাই আনটোক দেখিলেই গুলিওৱাৰ চিহ্ন বা দৃশ্য সেইবোৰ দেখিবলৈ পোৱা যাব নেকি? ইতিমধ্যে আপোনালোকে গম পায় যে ইয়াৰ পূৰ্বৰ অৰ্থাৎ যুদ্ধবিৰতিৰ পূৰ্বৰ যিখিনি যুদ্ধৰ সময়, 7 অক্টোবৰৰ পৰা যি যুদ্ধ আৰম্ভ হৈছিল, সেই যুদ্ধৰ ফলত গাজাত 15,000ৰো অধিক লোকৰ মৃত্যু হৈছে, হাজাৰ হাজাৰ লোক আহত হৈছে, এতিয়াও বহু হাজাৰ লোক সন্ধানহীন হৈ আছে, তেওঁলোকৰ কোনো সংসূত্ৰ নাই। তাৰপাছত যুদ্ধবিৰতিৰ লগে লগেই ভবা হৈছিল যে এতিয়া হয়তো শান্তিৰ পৰিৱেশ উভতি আহিব, ভবা হৈছিল যে এতিয়া আৰু সেই আগৰ পৰিৱেশ নাথাকিব। কিন্তু তাৰ মাজতেই ইজৰাইলৰ তৰফৰ পৰা আহিল বিবৃতি। ইজৰাইলে আকৌ এবাৰ ক'লে হামাছক কোনো পধ্যে এৰি দিয়া নহ'ব, হামাছক আমি মষিমূৰ কৰিম, সমুলঞ্চে নাশ কৰা হ'ব হামাছক। ইজৰাইল সেনাৰ মুখপাত্ৰ ডেনিয়েল হেগ্ৰিয়ে কৈছে যে যুদ্ধবিৰতিৰ সমাপ্ত হোৱাৰ পাছতেই আমি পুনৰ ভয়ংকৰ ৰূপত যুদ্ধ আৰম্ভ কৰিম। আনকি ভাৰতত থকা ইজৰাইলৰ ৰাষ্ট্ৰদূতেও বাৰ্তা প্ৰেৰণ কৰিছে। ভাৰতত থকা ইজৰাইলৰ ৰাষ্ট্ৰদূত নাৱৰ গিলনে কয় যে আমি যুদ্ধবিৰতি সমাপ্ত হোৱাৰ সেই ক্ষণটোতেই হামাছক মষিমূৰ কৰাৰ বাবে সম্পূৰ্ণ শক্তি লগাই দিম। আমি সম্পূৰ্ণ শক্তি ইতিমধ্যে লগাইছিলোঁ, কিন্তু কেৱল মাত্ৰ পণবন্দীসকলৰ মুকলিৰ বাবে, পণবন্দীসকলক এই দুৰ্বৃত্তৰ বা এই উগ্ৰপন্থীৰ হাতৰ পৰা মুকলাই অনাৰ বাবেই আমি যুদ্ধবিৰতি ঘোষণা কৰিলোঁ বা যুদ্ধবিৰতিৰ ম্যাদলৈ আহিলোঁ বা যুদ্ধবিৰতিৰ মাজলৈ আহিলোঁ। কিন্তু এতিয়া আমাৰ পণবন্দীসকলক ধাপে ধাপে যিহেতু মুকলি কৰা হৈ আছে আৰু কেইজনমান মুষ্টিমেয় পণবন্দী তেওঁলোকৰ লগত আছে, তেওঁলোককো আমি যুদ্ধ কৰি হ'লেও উভতাই আনিম। মুঠতে হামাছ এইবাৰ সাৰি নাযাব। ইজৰাইলৰ সেনাৰ মুখপাত্ৰ, ভাৰতত থকা ইজৰাইলৰ ৰাষ্ট্ৰদূত, এইসকলৰ বক্তব্যই এটা প্ৰমাণেই কৰিছে যে এতিয়া পুনৰ যুদ্ধবিৰতি হ'ব, ৰক্তক্ষয়ী দৃশ্য আকৌ এবাৰ গাজাত দেখিবলৈ পোৱা যাব। তাৰ বিপৰীতে হামাছে কি বিচাৰিছে? হামাছৰ শক্তি ক্ষয় হৈ আহিছে, সেয়া আমি পূৰ্বেও সম্প্ৰচাৰ কৰিছিলোঁ। সেয়েহে হামাছে বিচাৰিছে এই যুদ্ধবিৰতিৰ ম্যাদ আৰু বৃদ্ধি পাওক, যুদ্ধৰ বিৰুদ্ধে গৈ এতিয়া শান্তিৰ চুক্তিৰ ম্যাদ বৃদ্ধি কৰাৰ ওপৰতহে হামাছে গুৰুত্ব দিছে। হয়তো হামাছৰ শক্তি লাহে লাহে কমি আহিছে, হয়তো হামাছে বুজি পাইছে আমি হয়তো আৰু নোৱাৰিম বেছিদিন টিকি থাকিব, আমাৰ শক্তি ক্ষয় হৈছে, আমি যুদ্ধবিৰতিত থাকিলে আমি সুৰক্ষিত থাকিম। হামাছৰ যি কেইগৰাকী নেতা আছে তেওঁলোকে তেনেধৰণে এতিয়া ভাবিবলৈ বাধ্য হৈছে। তাৰ বাবেই হামাছে বাৰে বাৰে কাটাৰক কৈছে, কাটাৰৰ কথা আপোনালোকে জানে, কাটাৰ মধ্যস্থতাকাৰী হয় ইজৰাইল আৰু হামাছৰ মাজত পণবন্দীসকলক মুকলিৰ ক্ষেত্ৰত। সেই কাটাৰকেই হামাছে কৈছে যে যুদ্ধবিৰতিৰ ম্যাদ আৰু অলপ বৃদ্ধি কৰা হওক, আমাৰ লগত আৰু যিকেইজন ইজৰাইল বা আন আন দেশৰ নাগৰিক এতিয়াও বন্দী হৈ আছে তেওঁলোকক মুকলি কৰি দিয়াৰ বাবে আমাক আৰু সময় লাগিব, আমি লগে লগে মুকলি কৰি দিব নোৱাৰোঁ। কিন্তু ইয়াৰ মাজতেই এটা নৃশংসচ কথাও পোহৰলৈ আহিছে। হামাছে বন্দী কৰি ৰখা এই শিশুসকল, বহু মহিলা, বহু বৃদ্ধ, বহু পুৰুষৰ মাজত শিশু আছিল, সেই শিশুসকলক বৰ ভয়ংকৰ ভয়ংকৰ দৃশ্য দেখুৱাই আছিল এই দিনকেইটাত। যিসকল শিশুক মুকলি কৰি দিয়া হৈছে তেওঁলোকে বিৱৰণীবোৰ আগবঢ়াইছে যে হামাছৰ কবলত থকাৰ সময়ছোৱাত তেওঁলোকক ইজৰাইলী মানুহক কেনেধৰণে হত্যা কৰা হৈছিল, কেনেধৰণে মূৰত গুলিওৱা হৈছিল, সেই ভিডিঅ'বোৰ দেখুওৱা হৈছিল। কিমান জঘন্য, কিমান নৃশংস হ'ব পাৰে এই হামাছ! শিশুকো এনেধৰণৰ দৃশ্য দেখুওৱা হৈছিল, মানে কিমান দূৰ তেওঁলোকৰ মানসিকতা বেয়ালৈ গতি কৰিছিল আপোনালোকে গমেই পাইছে। এতিয়া দুৰ্বল হৈ অহাৰ বাবেই তেওঁলোকে হয়তো যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰিব বিচাৰিছে, শান্তি চুক্তিত থাকিব বিচাৰিছে। আৰু সেই কথা হয়তো ইজৰাইলে গম পাইছে, কাৰণ হামাছৰ কবলৰ পৰা মুকলি হৈ অহা শিশুৱে সেই বৰ্ণনা দিছে যে তেওঁক বাৰে বাৰে সেই মানুহ হত্যা কৰা দৃশ্যবোৰ দেখুওৱা হৈছিল, আৰু সেই কথাই সকলোকে বিচলিত কৰিছে আৰু শোকাহতও কৰিছে। এতিয়া সেয়েহে হয়তো ইজৰাইলে পুনৰ ঠন ধৰি উঠি কৈছে যে আমি হামাছক সম্পূৰ্ণৰূপে নিঃশেষ নকৰালৈকে এই যুদ্ধ চলাই থাকিম। যুদ্ধবিৰতিৰ অন্ত পৰাৰ পাছত, ছয়দিনীয়া যুদ্ধবিৰতিৰ অন্ত পৰাৰ পাছত আকৌ যে এখন ভয়ংকৰ যুদ্ধ হ'ব তাৰ পূৰ্ণ ইংগিত প্ৰদান কৰিছে এনে কিছু ভাষ্যই।
এই সন্দৰ্ভত আপোনালোকৰ মতামত যদি আছে মতামত দিব পাৰে ধন্যবাদ জনাইছোঁ।